কামপুৰত পুনৰ বৃদ্ধি পাইছে কপিলি নৈৰ জলপৃষ্ঠ নেৰানেপেৰা বৰষুণত আৰু খান্দঙৰ গেট খুলি দিয়াৰ ফলতেই পুনৰ বৃদ্ধি পাইছে কপিলিৰ জলপৃষ্ঠ পুনৰ বানৰ আশংকা ত্ৰষ্টমান নৈপৰীয়া ৰাইজ ৰাইজক সজাগ আৰু সতৰ্ক হ'বলৈ আহ্বান জনাইছে প্ৰশাসনে যিকোনো মুহূৰ্তত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাৱিত কৰিব পাৰে কামপুৰৰ বহু গাঁও যাৰ বাবে ৰাইজক সজাগ হৈ থাকিবলৈ প্ৰশাসনৰ ফালৰ পৰা মাইক যোগে ঘোষণা কৰা হৈছে আমাক এই সন্দৰ্ভত সবিশেষ জনাব কামপুৰৰ সাংবাদিক পুষ্পেন্দ্ৰ বৰাই Obrigado. নিশ্চিতভাৱে চাওক আকৌ আহিল বান্ধ এটা মাহতে কামপুৰক পুনৰবাৰ কিন্তু সৰ্বশান্ত কৰিলে এই বলিয়া পানী আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ পটীয়া পামত আৰু দেখিবলৈ পোৱা গৈছে পটীয়া পামৰ ৰাজপথত এই মুহূৰ্তত পানী কি পটীয়া পাম কয় কি চাংচকী কয় সকলোতে বৰ্তমান সময়ছোৱাত দেখিবলৈ পোৱা গৈছে কপিলিৰ যি বাহনি পানী আৰু সেই বাহনি পানী এক প্ৰকাৰ বুঢ়াই পেলোৱা হৈছে কি ঘৰ কি ৰাজপথ সকলোতে বৰ্তমান পানী দেখিবলৈ পোৱা গৈছিল যে আজি প্ৰায় এটা মাহৰ ভিতৰতে যিহেতু কামপুৰবাসীক এক প্ৰকাৰ সৰ্বশান্ত কৰিছিল প্ৰায় অধিক গাঁও কিন্তু প্লাৱিত কৰিছিল তাৰ পাছত দেখিবলৈ পোৱা গ'ল পুনৰ যি নেৰানেপৰা বৰষুণ আৰু লগে লগে যদি চাই তেতিয়াহ'লে খান নাঙৰ যিসমূহ গেটৰ পানী সেই পানী এৰি দিয়াৰ ফলতে দেখিবলৈ পোৱা গৈছে এটা মাহতে পুনৰবাৰ কিন্তু কামপুৰবাসীক এই বানে সৰ্বশ্ৰান্ত কৰিছে আৰু ইতিমধ্যে আমি সেই পৰিৱেশসমূহ প্ৰতিনিধি আমাৰ দৰ্শকসকলক দেখাইছোঁ যে চাওক এই মুহূৰ্তত কিন্তু ৰাজপথৰ ওপৰে পানী বাগৰি থকা আছে কি কামপুৰ কয় কি পঠিয়াপামকৈ সকলোতে বৰ্তমান পানী আৰু পানী আৰু এই মুহূৰ্তত সেই সামগ্ৰিক পৰিৱেশসমূহ আমি দেখাইছোঁ যে চাওক ইতিমধ্যে এনেদৰে কিন্তু ৰাজপথৰ ওপৰত পানী বাগৰি থকা পৰিলক্ষিত হৈছে বিভিন্নজন লোক আছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ যিহেতু ভগ্ন মথাউৰিসমূহ আছিলে আৰু সেই ভগ্ন মথাউৰিসমূহে কিন্তু ইটোৰ পিছত সিটোকৈ অঞ্চল কিন্তু প্লাৱিত কৰিব কাৰণ এতিয়াও যদি চায় তেতিয়াহ'লে কিন্তু যি কা খানডঙৰ বান্ধ আছে আৰু সেই বান্ধত দেখিবলৈ পোৱা গৈছে পানী এৰি দিছিলে আৰু এৰি দিয়াৰ ফলতে কিন্তু এনেদৰে ই ইটোৰ পিছত সিটো কিন্তু বাসগৃহ বুঢ়াই পেলোৱা পৰিলক্ষিত হৈছে আমাৰ লগত এগৰাকী এটা বাসগৃহ মই দেখাইছোঁ আৰু সেই বাসগৃহটো চাওক ইতিমধ্যে বাসগৃহটো কিছু অংশ আছে আৰু হয়তো কিছু সময়ৰ পাছত এই বাসগৃহটো কিন্তু বুৰ যাব তেওঁলোকে নিৰাপদ স্থানলৈ যাব লাগিব এগৰাকী ব্যক্তি আছে মই সেই ব্যক্তিগৰাকীৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আজি এটা মাহ নহওঁতেই পুনৰ বান আহিলে কি ক'ব এই মুহূৰ্তত বান আহিলে আমিনো কি ক'ম এতিয়া চৰকাৰৰ যিটো গাফিলতি এই গাফিলতিৰ কাৰণে ইয়াত এইটো বানৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো ইয়াত দুবাৰকৈ বান আহাৰ পাছতো এজনে নাই বিধায়ক নাই চৰকাৰৰ কোনোবা মুৰব্বী বিষয়া ইয়াত দেখা হ'লি আহিছে কামপুৰ হৈ পেলাই পকা ৰাস্তা দি গুচি গৈছে ইয়াত এইখিনি মানুহ মৰিছে জীয়াইছে কি কৰিছে কোনো নে সাধাৰণ ৰিলিফ কেইটামান দিছে চাউল কেইটামান দালি কেইটামান হেৰি কেইটামান দিয়ে তেওঁলোকে মানুহক শান্তি কৰি ৰাখিছে কিন্তু ইয়াৰ পিছত অৱস্থা এই প্ৰত্যাপ গাঁৱৰ ৰাইজৰ মৃত্যুৰ বাহিৰে অন্য একো উপায় নাই আপোনালোকৰ বিধায়ক কোন আমাৰ বিধায়ক হৈছে যিটো গোস্বামী তেওঁ আহিছিল নে নাই ইয়ালৈ আজিলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত আমাক সবিশেষ জনোৱাৰ বাবে পুষ্পেন্দ্ৰ বৰা